Sir, আপুনি তেনে নকৰিব স্যার, তেনেকৈ হাফ কুকুৰক পিতাদে নিপিটিব হমি সন্তানক। বৰ বেয়া দেখিছে স্যার, বৰ বেয়া। ইহঁতে বিচৰা নাই হাৰ পফুমত্ব, নাই বিচৰা স্বায়ত্ব শাসন, নতুবা জনজাতিকৰণ। তেন্তে আপোনাৰ কিয় ইমান খং স্যার? নে আপোনাৰ আনক তোফামত কৰাৰ স্বাৰ্থত ইমান অভিমান? কিহৰ প্ৰতিশোধ ল'ব খুজিছে ছাৰ? চাহ বাগিচা এৰি শ্ৰমিক কেতিয়া ৰাজপথ পায়? শিক্ষিত যুৱকে হস্পিতালৰ পৰা চিকিৎসাহীনভাৱে মাকক যেতিয়া কৰ্ম খোজ লৈ বুকুত ভূমিকম্প আহেনে, তেতিয়া ভৰিত ভূমিকম্প? আপুনি বুজেনে ছাৰ? পোচাকৰ গৰম আপোনাৰ হেনো বৰ লাগিছে। তেন্তে সুধি চাব উজান বজাৰৰ ভিক্ষাৰীৰ ৰাতি কিমান গৰম, বানে ধোৱা পথাৰৰ কৃষকৰ পেটত কিমান খং। আপুনি বুকুপাতি শুনিব, টেবুলৰ তলেৰে পোৱা মোটা অংকৰ কাৰণে দৰমহা কিদৰে বেংকত ফিক্স হয় এই সাধাৰণ সূত্ৰ শ্ৰমিকে নাজানে ছাৰ। আপোনাৰ কুকুৰ শিয়াল মা বেহেনেৰে গালি পাৰিব মন গৈছে। কানে কানে কৈছো, ৰাষ্ট্ৰদ্ৰোহত পৰিম নেকি ছাৰ? আপুনি নাজানে অম্বিকাগিৰিৰ কবিতা অথবা কুশল কোঁৱৰৰ চিঞৰ? শুনিব, বিষয়াৰ অপমৃত্যু হ'ব পাৰে, নায়কে আত্মহত্যা নকৰে ছাৰ। গাব কৰিছো ছাৰ, তেনে বান্ধৰ নাচ নেদেখুৱাব ছাৰ, তেনে বান্ধৰ নাচ নেদেখুৱাব ছাৰ।